মৰাণত দ্ৰুতগতিত বৃদ্ধি পাইছে কোভিড পজিটিভৰ সংখ্যা। ছয় দিন মৰাণত লকডাউন। মৰাণত অধিক দ্ৰুতগতিত বৃদ্ধি পাইছে কোভিডৰ গণসংক্ৰমণ। আজি মৰাণত ৰেপিড টেষ্টিং চেণ্টাৰসমূহত মুঠ 57 জনৰ দেহত কোভিড পজিটিভ ধৰা পৰিছে। বৰ্তমানলৈকে মৰাণত কোভিডৰ সংখ্যা 327 জনলৈ বৃদ্ধি পালে। চৰাইদেউ জিলা পাঠশাকু প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অন্তৰ্গত মৰাণ মহাবিদ্যালয়ৰ ৰেপিড টেষ্টিং চেণ্টাৰত 33 গৰাকী আৰু ডিব্ৰুগড় জিলাৰ খোৱাং ব্লক প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অন্তৰ্গত মৰাণ আদৰ্শ প্ৰাথমিক বিদ্যালয়ৰ ৰেপিড টেষ্টিং চেণ্টাৰত 13 জন, তিলৈজান চাহবাগিচাত 3 জন আৰু যোৱা নিশা শালমাৰী চাহবাগিচাত এটি 11 দিনীয়া শিশুসহ 8 জনৰ দেহত কৰোণা পজিটিভ পোৱাত মৰাণবাসী আতংকিত হৈছে। লগতে চৰাইদেউ জিলা প্ৰশাসনে মৰাণ মহাবিদ্যালয়খন কোভিড কেয়াৰ চেণ্টাৰ কৰিব বুলি জানিবলৈ দিছে পাঠশাকু মহকুমা স্বাস্থ্য বিষয়া নিৰঞ্জন দাসে। আনহাতে মৰাণত কোভিড গণসংক্ৰমণৰ ভয়াৱহ প্ৰতি লক্ষ্য ৰাখি 11 আগষ্টৰ পৰা 14 আগষ্টলৈকে মৰাণক স্থানীয়ভাৱে লকডাউন ঘোষণা কৰিছে মৰাণ আঞ্চলিক ব্যৱসায়ী সন্থাই। তদুপৰি 15 আৰু 16 আগষ্ট শনি আৰু দেওবাৰে সাপ্তাহিক লকডাউন, অৰ্থাৎ কাইলৈৰ পৰা সম্পূৰ্ণ 6 দিনৰ বাবে বন্ধ থাকিব মৰাণৰ সকলো ব্যৱসায়িক প্ৰতিষ্ঠান। এই আমি মৰাণত মৰাণ কলেজত কোভিড টেষ্ট কৰি থকা হৈছে। আমি কলেজত আজি আমাৰ ইতিমধ্যে 178 জন কৰা হৈছে কোভিড টেষ্ট। তাৰে আমাৰ 33 জন মানুহৰ পজিটিভ ওলাইছে। আমি তেওঁলোকক ইতিমধ্যে যিসকলে পাৰে আমি হোম কোৱাৰেণ্টাইনত যিসকলৰ তেওঁলোকৰ এক্সট্ৰা লেট্ৰিন বাথৰুম বা এক্সট্ৰাকৈ থাকিব পৰা সুবিধা আছে তেওঁলোকক ঘৰলৈ পঠিয়াইছোঁ। আৰু আমাৰ 3 নম্বৰ ৱাৰ্ডৰে মৰাণৰ এনেকুৱা জেগা আছে, তাৰমানে একেঘৰ মানুহৰ তাৰমানে 7-8 জন মানুহৰ পজিটিভ লাগিছে। ইতিমধ্যে তেওঁলোকৰ 2জনমান গৈ পেলাই সোণাৰী আইচলেটেড কোৱাৰেণ্টাইন চেণ্টাৰত আছেগৈ, তেওঁলোকৰ পজিটিভ আছে আৰু তেওঁলোকৰ বাকী থকাখিনিও পজিটিভ লাগে। গতিকে তেওঁলোকে নিজৰ ঘৰটো একেবাৰে কমপ্লিটলি তাৰমানে কণ্টেইনমেণ্ট জোন হিচাপে ৰাখি পেলাই তাৰমানে নিজে থাকিবলৈ ব্যৱহাৰ কৰিছে তেওঁলোকে। এতিয়া আমি তেওঁলোকক ঘৰলৈকে পঠিয়াইছোঁ। আমাৰ আশা MPW সকলোৱে এইখিনি তদাৰক কৰি থাকিব, সেইকাৰণে আমি সকলোকে পঠিয়াইছোঁ। এতিয়া আমাৰ বাদ বাকী আমাৰ এতিয়া 19 জন মানুহ আছে, তেওঁলোকক আমি সোণাৰী ছেইণ্ট জোচেফ স্কুলৰ আইচলেটেড কোৱাৰেণ্টাইন চেণ্টাৰ আৰু লাকুৱা মডেলৰ আইচলেটেড কোৱাৰেণ্টাইন চেণ্টাৰলৈ পঠিয়াবলৈ আমি যোজা কৰি আছোঁ। ইতিমধ্যে আমাৰ অইল ইণ্ডিয়া মৰাণহাট অইল ইণ্ডিয়া কোৱাৰেণ্টাইন চেণ্টাৰত 46 জন মানুহ আছে এতিয়া ভৰ্তি হৈ, তাৰ এতিয়া পৰীক্ষা কৰা হৈছে 46 জনৰ। টোটেল আমাৰ 178 আৰু 46 জন মিলাই পেলাই আমি আজি পৰীক্ষা কৰা হৈছে। বাকী মৰাণত এই টাউন এলেকাৰ এইখিনিতে আমাৰ 33 জন আজি পজিটিভ ওলালে। আমি মৰাণ মহাবিদ্যালয়ত কোভিড কেয়াৰ চেণ্টাৰ হিচাপে তৈয়াৰ কৰিব বুলি মোক অলপতে আমাৰ প্ৰশাসনীয় বিভাগৰ পৰা জনাইছিল, কিন্তু কিমান দূৰ আগুৱাইছে ক'ব পৰা নাই। কাইলৈৰ পৰা বোধ কৰোঁ সেইটো প্ৰক্ৰিয়া আৰম্ভ হ'ব পাৰে, কোভিড কেয়াৰ চেণ্টাৰ হৈ যাব পাৰে। এতিয়ালৈকে এইটো গণসংক্ৰমণ ফলতে হৈছে বুলি ধৰিব পাৰি। 33 জনৰ অহা কাইলৈৰ পৰা মৰাণ আঞ্চলিক ব্যৱসায় সন্থাই মৰাণত সম্পূৰ্ণ লকডাউন ঘোষণা কৰিছে। যিহেতু মৰাণত কোভিড 19ৰ গণসংক্ৰমণ যথেষ্ট বৃদ্ধি পাইছে, ইতিমধ্যে মৰাণত 286 জনকে ব্যক্তিৰ দেহত কোভিড পজিটিভ ধৰা পৰিছে আৰু ইয়াক লৈ মৰাণৰ ব্যৱসায়ীসকল যথেষ্ট আতংকিত হৈ পৰিছে। আৰু আপোনাৰ কথাটো হ'ল যে ক'ৰ পৰা কেনেধৰণে গণসংক্ৰমণ হৈছে তাক কোনো ধৰণৰ ৱাৰ্ডিং পোৱা নাই, যাৰ ফলত মৰাণৰ আপোনাৰ কেইবাখনো হোটেলৰ কৰ্মচাৰী, আপোনাৰ কাপোৰৰ দোকানৰ কৰ্মচাৰী, চেলুনৰ কৰ্মচাৰী আপোনাৰ পজিটিভ ওলাইছে, যিয়ে মৰাণৰ ব্যৱসায়ীসকলক এটা আতংকিত পৰিৱেশৰ মাজলৈ লৈ গৈছে। যাৰ ফলত আমি মৰাণৰ ব্যৱসায়ীসকলে আলোচনা কৰি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে আমি নিজাববীয়াকৈ কাইলৈৰ পৰা আমি মৰাণৰ সমূহ ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ ৰাখিম। অহা 14 তাৰিখলৈকে, যিহেতু শনিবাৰ দেওবাৰে সম্পূৰ্ণ বন্ধই থাকে, অহা সোমবাৰৰ পৰা মৰাণৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ খোলা হ'ব। আৰু মৰাণৰ ৰাইজৰ প্ৰতি আমি অনুৰোধ জনাইছোঁ যাতে তেওঁলোকে যদি অত্যাৱশ্যকীয় সামগ্ৰী কিবা কিনিবলগীয়া আছে আজিৰ দিনটোতে তেওঁলোকে কিনি লওক, নহ'লে হয়তো তেওঁলোকে অলপ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। মৰাণৰ ৰাইজৰ স্বাৰ্থত আৰু মৰাণৰ ব্যৱসায়ীসকলৰ সুৰক্ষাৰ স্বাৰ্থত, স্বাস্থ্যৰ স্বাৰ্থত আমি আজি বন্ধৰ দৰে সিদ্ধান্ত গ্ৰহণ কৰিবলৈ বাধ্য হৈছোঁ। চাওক, আমি সম্পূৰ্ণ ব্যৱসায়িক প্ৰতিষ্ঠানে আমি বন্ধ ৰখাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ সকলোকে। আমি অকল ফাৰ্মাচী আৰু তেল ডিপু আমি খোলা ৰাখিবৰ কাৰণে আমি আমাৰ ফালৰ পৰা জনাইছোঁ।
কি কইছে হ্যাঁ হ্যাঁ আমি মৰাণ ব্যৱসায় সন্থাটো আমাৰ দুইখন জিলাক লৈ গঠিত হয় ইয়াৰ কোনো ভাগ ভাগ নাই গতিকে আমি দুইটা প্ৰশাসনৰ লগতে আমি ইতিমধ্যে আলোচনা কৰিছোঁ আমি ডিচিৰ লগতো আমি ইতিমধ্যে আলোচনা কৰিছোঁ আমি দুৰ্যোগ প্ৰশমন মন্ত্ৰী মান্য যোগেন মোহন ডাঙৰীয়াৰ লগতো আমি আলোচনা কৰিছোঁ এই বিষয়ত আৰু তেওঁলোকেও আমাৰ লগত সহযোগিতা কৰাৰ কথা কৈছে গতিকে আমি সকলো ৰাইজক অনুৰোধ জনাইছোঁ যাতে নিজৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি যাতে আপোনালোকে এইকেইদিন ঘৰতে থাকক হয় আমি ইতিমধ্যে গম পাইছোঁ যে মৰাণত বহুত সংখ্যক ব্যৱসায়ী বৰ্তমানেও ৰেপিড টেষ্ট কৰোৱা নাই যিহেতু ৰেপিড টেষ্ট কৰাটো চৰকাৰে বাধ্যতামূলক কৰিছে আৰু লগতে চৰকাৰে এটা কথা কৈছে যে আমালৈ ইতিমধ্যে নিৰ্দেশনা প্ৰদান কৰিছে যে যদি ব্যৱসায়ীয়ে ৰেপিড টেষ্ট নকৰোৱায় কৰোনা টেষ্ট যদি নকৰোৱায় তেতিয়াহ'লে তেওঁলোকৰ যি ট্ৰেড লাইচেঞ্চ সেই ট্ৰেড লাইচেঞ্চ বাতিল কৰা হ'ব গতিকে আমি মৰাণৰ ব্যৱসায়ীসকলক আমাৰ ফালৰ পৰা অনুৰোধ জনাওঁ যাতে আপোনালোকৰ নিজৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি আৰু ঘৰখন সুৰক্ষিত ৰখাৰ স্বাৰ্থত মৰাণৰ ৰাইজক সুৰক্ষিত ৰখাৰ স্বাৰ্থত প্ৰত্যেকজন ব্যৱসায়ী আহি এই ৰেপিড টেষ্ট চেণ্টাৰত যাতে আপোনালোকৰ ৰেপিড টেষ্ট কৰোৱায় কৰোনা।